মই আছো বর্তমান বেলতলা বাজারত আর আপোনালোকক বেলতলা বাজারখন দেখুৱাম গুটিকে চাই থাকিব আর ইয়া হল গুৱাহাটী মহানগৰৰ মাছ মুজিয়াৰ বাজার আজি তোরার মাদকতারে লিখিম তোমাক লৈ উন্মাদরে গীত তোমাক লৈ গাব খুজু মই নতুন পরাণর এটি গীত আজিকালি কিয় তুমি থাকা দূরণিতে কাষরলে বই যাত প্রণয়রে নজি তরার মাদকতারে লিখিম তোমাদরে তোমাকে গাব খুঁজু মই নতুন পরাণর এটি আহিব খুজিলে হৃদয়ত বাজে ঝংকা তুমি চুব খুজিলেই মৰহি পৰে নিশাৰ নীৰৱতা তুমি আহিব খুজিলে হৃদয়ত বাজে ঝংকা তুমি চুব খুজিলেই মৰহি পৰে নিশাৰ নীৰৱতা অদেহ পুনৰ তুমি এই ৰাগিনী তুমি এই মোৰ হৃদয়ৰ শেৱালী তোমাতে আদি আদি থম ইয়াত প্ৰণয়ৰে জোনাকী বেলতলা বজাৰত যেতিয়া আমি আহোঁ তেতিয়া জয়ানগৰ চাৰিআলিত আমি মিঠা পানী খাই যাওঁ আৰু চাই ল'ব কেনেকৈ বুঢ়ীয়াকে আপোনাক বনাই দিব গীত গাই গাই কিমান ধুনীয়াকৈ বনাই দিব আপুনি এবাৰ চাই ল'ব দেহ ৰংগে অংগে তোমাৰ মৰমৰে খুবা তাতে পইচা নামৰ গাতে আছে বৰু আৰু এই 120 আছে 160 আছে 300 আছে এনেকৈ কিবা কিবি আৰু গতিকে আপুনি আহিলে জয়নগৰ চাৰিআলিত আপুনি পান খাই যাব আৰু কাষৰতে থাকিলে আম্বাদীৰ ইমান থাকিব আজি কষ্ট আজি মহা কষ্ট আছে কাৰণ আদানী তাত আগবাঢ়ি গেল ইমান থাকিব এনে কথা আমাক অলপ সফল হৈ গেল ডক্টৰ নম্বৰে খাই থাকা বনাই আছে মিঠা পান আপুনিও এইবাৰ আহি কিনে জুতি লৈ চাওক মিঠা পান জ্বলাই
এটা কি কি দিলে এটি দিলো কোন কোন দিলো লাচ্চা সুপারি দিলো হ্যাঁ চিকেন মিক্সচার দিলো আর এটা কি কি দিব আর ডিম সেরি ডিম নারিকেল ডিম बुजाब प्राणर भाषा कब खोजा चकुते देखो नीते मई आहार रोहिन रवर पोह जुनार दरे देह रंगे अंगे तुम्हार मरमरे बर्तमान राति बेलतला बजार गए पलाम खुम गई कि रूम डके बाय बाय रंगे।